হাই ফ্ৰেণ্ডছ আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি আকৌ এটা নতুন ৰেচিপি ব্লগ লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁহি আহকচোন বাৰু আজি কি বনালোঁ আৰু কেনেদৰে বনালোঁ চাওঁ আজি বনাবলৈ লৈছোঁ বিলাহীৰ এটা মিঠা চাটনি তাৰ কাৰণে এয়া বিলাহী লৈছোঁ মই চাৰিটামান লৈছোঁ বেছি লোৱা নাই আৰু আপোনালোকে ইচ্ছা কৰিলে বেছিকৈও ল'ব পাৰে আৰু লগতে মই লৈছোঁ এয়া ড্ৰাই ফ্ৰুটছ অলপমান এয়া লৈছোঁ মই খেজুৰ কাটি লৈছোঁ সৰু সৰুকৈ আৰু এয়া খিচমিচ আৰু এয়া হৈছে কাজু বাদাম আৰু এতিয়া মই এইখিনি প্ৰথমে কুকুৰা টুকুৰকৈ কাটি লওঁ এইখিনি এয়া কাটি লোৱা হৈ গৈছে ধুনীয়াকৈ আকৌ সৰু সৰু টুকুৰাকৈ কাটি লৈছোঁ আৰু বিলাহীখিনি একেবাৰে ফ্ৰেছ হয় দেই একেবাৰে ফ্ৰেছ বিলাহী হয় এইখিনি ধুনীয়াকৈ টুকুৰা টুকুৰ কৰি কাটি লৈছোঁ এতিয়া বাকী মই নেক্সট নেক্সট প্ৰচেছলৈ আগবাঢ়িম এতিয়া মই এইখিনি বনাবৰ কাৰণে এই ইণ্ডাকশ্যনতে মই পেন এখন বহুৱাই দিলোঁ আৰু ইয়াতে মই দি দিছোঁ মিঠাতেল মিঠাতেল দি বনালে ইয়াৰ টেষ্টটো অলপ বেছি ভাল লাগে আপোনালোকে মিঠাতেল এখন ৰিফাইনো দিব পাৰে তেলখিনি গৰম হৈ গৈছে আৰু এতিয়া মই ইয়াতে দি দিম এয়া পাঁচফোৰণ অকণমান পাঁচফোৰণ দি দিছোঁ আৰু লগতে দি দিছোঁ এয়া শুকান জলকীয়া জলকীয়াকেইটা ভাঙি দিওঁ খিনি অকণমান লৰাই দিম ইণ্ডাকশ্যনৰ ফ্লেমটো অকণমান কমাই দিছোঁ আৰু এতিয়া ইয়াতে দি দিম এখিলা তেজপাত আৰু এইখিনি সৰু হৈছে ভাজি লোৱা আৰু ইয়াতে মই এতিয়া দি দিম বিলাহীখিনি আৰু এতিয়া মই ইয়াতে দি দিম নিমখ নিমখখিনি দিলে বিলাহীখিনি অকণমান সোনকালে সিজিব মানে গলি যোৱাত সহায় হ'ব আৰু একেবাৰে কম সময়তে বনাব পৰা এটা ৰেচিপি হয় এইটো এইখিনিতে অকণমান সিজি লওক মই ঢাকোন লগাই দিম প্ৰায় পাঁচ মিনিটমানৰ কাৰণে সেইখিনি প্ৰায় গলিছেই আৰু যিহেতু আমি বনাইছোঁ মিঠা চাটনি তাৰ কাৰণে মই ইয়াতে দি দিম চেনি আপোনালোকে চেনী সলনি গুৰো দিব পাৰে কিন্তু বৰ্তমান মোৰ ওচৰত গুড় এভেইলেবল নাই কাৰণে মই চেনি দিয়ে বনাইছোঁ আৰু এতিয়া ইয়াতে দি দিম অকণমান ভিনেগাৰক আপোনালোকে ভিনেগাৰ সলনি নেমুৰ ৰসো দিব পাৰে আর এটা মানে দিয়ে এই ড্রাই ফ্রুটসি যেখানে মানে রেডি করে রাখিছিল আপনাদের ড্রাই ফ্রুটস যুণে দিবেন খেজুৰ নাথাকিলেও নিদিলেও কোনো কথা নাই মই খেজুৰ আছিলে কাৰণে দিছোঁ খেজুৰটো দিলে ভাল লাগে অকণমান এইখিনি চাওক এতিয়া আমাৰ এইখিনি ৰেডি হৈ গৈছে বহুত বেছি শুকুৱাই নিদিওঁ এইখিনি ইমানতে ৰাখিম মই ৰুটিৰ লগত বা পৰঠাৰ লগত খাবলৈ এনেকুৱা হ'লে ভাল হয় চাটনিটো এতিয়া মই ইণ্ডাকশ্যন অফ কৰি দিম আৰু আপোনালোকক অকণমান ঠাণ্ডা হোৱাৰ পিছত চাৰ্ভিং বলত কৰি সার্ফ করে চাওক এয়া এতিয়া আমাৰ খুব কম সময়ৰ ভিতৰতে বনোৱা বিলাহীৰ মিঠা চাটনি ৰেডি হৈ গল এই ৰেচিপিটো আপোনালোকে ভাত ৰুটি পৰঠা চবৰ লগতে পৰিৱেশন কৰিব পাৰে একেবাৰে কম সময়তে পাঁচ মিনিটমানৰ ভিতৰতে ৰেচিপিটো আপোনালোকে বনাই ৰেডি কৰিব পাৰে ঘৰলৈ আলহী আহিলে এইদৰে আপোনালোকে এই মিঠা চাটনি ৰেচিপিটো বনাই পৰিৱেশন কৰি চাবচোন পায় যে কিমানেই ভাল লাগিব তেতিয়াহ'লে নিশ্চয় এদিন এইদৰে বিলাহীৰ এই ৰেচিপিটো ট্ৰাই কৰি চাব আৰু কমেণ্টত মোক জনাবলৈ নাপাহৰিব যে আপোনালোকে এইদৰে বিলাহী মিঠা চাটনিক খাই কেনেকুৱা পালে যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপোনালোক যদি মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিয়ে আজিলৈ আহিছোঁ বাবাই